ওই বোজা রাপু আপু করি ওই রঙা রঙা জলাপি ওই খাটালান খাটালান কি ও লাগে ওই খকুয়া মুরে মুখানি ওই হুটেলা ফাঁকা মিঠাই কিনি রঙাসুয়া রঙাসুয়া পুরি কিনি খাটালান খাটালান লাগে যে ওই খালে উপে তু বেয়া হয় ওই মর মরে বাই খনি তেল দি পুরে তেল খিনি গানৰ হাৰ মৰ্মবিলাক ঠিকে আছে দে আমাৰ মহাপণ্ডিতে চাই এনে উল্টা পুল্টা গান নেগায় নহয় যিবিলাক গানৰ কথা অৰ্থ থাকে সেইবিলাকহে গায় যেনে এইটো এয়া ইফাল সিফাল তেলৰ যিহে দাম কোনে পাৰে চলাব বাইক ই আলোচনা কৰিছে সুন্দৰ সুন্দৰ থেংক ইউ সো মাচ ছাৰ আচ্ছা ক্লাছটোৰ কিবা স্পেচিয়েল আছে আছে ছাৰ সাংঘাতিক আছে সাংঘাতিক এজন শিক্ষকে দে ছাৰ মোক ক'ৰ পৰা আহিছিলে নাজানো আলহী ফুৰিবলৈ আহিছিলে এজন শিক্ষকে মোক মানে উল্টা পুল্টা প্ৰশ্ন সুধি আছিলে ময়ো কম নহয় নহয় ছাৰ চোৱা চাই সোপা দিছো ময়ো বাপৰে হয় নেকি বাৰু চাং কি কি হ'ল তেখেতে ছাৰ মোক ডাইৰেক্ট ইংৰাজীত কৈছে হু আৰ ইউ মই ভাবিলো ৱাও এজন ইংলিছ মেন ময়ো ছাৰ কম নহয় নহয় তেখেতক চিধা চিধি উত্তৰ দিছো হামক কিয়া বুলি ভাবতা হে ছাৰ হামক কিয়া বুলি ভাবতা হে মই কৈছো সেইজনে আল্টা প্ৰ মেক্স মহাপণ্ডিত যিয়ে নেকি বেলেগৰ দৰে বছৰে বছৰে জন্মদিন নহয় একেবাৰে 25 বছৰত ৰূপালী জয়ন্তী আৰু 50 বছৰত সোণালী জয়ন্তী পাতিম বুলি ফিক্স কৰি থোৱা ব্যক্তি কথাৰে পৰিচয় দিয়ে হয় নাই কামেৰে নহয় আজিকালি কথাৰে নিজৰ পৰিচয় দিয়ে গম পাই কৈছে তই কিমান খাটাৰা মিতব্যয়ী ব্যক্তি বছৰি বছৰি জন্মদিন পাতিলে পইচা বেছিকে খৰচ হ'ব তাৰ সলনি 25 বছৰত ৰূপালী জয়ন্তী 50 বছৰত সোণালী জয়ন্তী ঠিক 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 মৰি যাবি তই তথাপি তোৰ জন্মদিন পাতিবই নেপাবি যদি কাইলৈকে কি যদি কাইলৈকে ৰখি দিলি যে নহয় মানে মই ক'বলৈ বিচাৰিছো যে তোৰ দেখোন এতিয়ালৈকে 25 বছৰ হোৱাই নাই কাইলৈকে যদি এনেকুৱা খাটাৰা ভূমিকম্প আহি আমি চবে মৰি থাকো তেনেহ'লে তই তোৰ জন্মদিন দেখোন এটাও পাতিবই নেপালি তাৰপিছত ছাৰজনৰ ৰিয়েকচন কেনেকুৱা ছাৰজনেও বুজি পাই গৈছে চাগে এজন খাটৰা ল'ৰা বুলি মোক এতিয়া প্ৰশংসা কৰিব লৈছে আকৌ শুনিবলৈ বিচাৰিছে মই পুনৰ তেখেতক ক'লো ছাৰ ঐ ছাৰ ছাৰ হামক কিয় বুলি ভাবতাহে মোৰ শুই উঠাৰ পাছত ভাগ লাগে আৰু সেই ভাগৰটো মাৰিবলৈ মই আকৌ অলপ শুই যাওঁ সেইজনে হৈছো মই আল্ট্ৰা প্ৰ মেক্স ল'ৰা এবাৰ চাগে তেখেতে বহুত হাঁহিলে বেছি হোৱা নাই অৱশ্যে লাহে লাহে হাঁহিছে অলপ এইবাৰ মোক এইবিলাক একো নকলে চিধা প্ৰশ্ন এটা সুধি দিলে কি প্ৰশ্ন উত্তৰ দিব পাৰিলি নে ছাৰ আমি হৈছো হাই লেভেলৰ মহাপণ্ডিত খাটি খোৱা ডেকা ল'ৰা আমিনো নিদিম না উত্তৰ দিব নেজানিলে ক'লে উত্তৰ নেজানিলে ক'লে যি টি কৈ হ'লেও আমি প্ৰশ্নৰ চিটুৱেশ্যনে বাদলাই দিয়া উল্টাই দিয়া মানুহ না টেনচন ল'ব নালাগে একো বাৰু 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 চাং প্ৰশ্ন আৰু উত্তৰ শুনো হয় ছাৰ তেখেতে মোক এবাৰ চিধা প্ৰশ্নটো সুধিছে হ'ব দিয়া তোমাৰ বিষয়ে মই সকলো গম পালো এতিয়া কোৱাচোন তুমি গদাপানীৰ ঘৈণীয়েকৰ নাম কি মই ভাবিলো কি আচৰিত গদাপানীৰ ৱাইফৰ নামটো মই এতিয়ালৈকে শুনাই নাই তাৰপিছত মই চিন্তা অলপ কৰিলো ছাৰ কেনেকে ইয়াৰ পৰা বাচিব পাৰি নাই কিবা এটা কৰিব লাগিব যিহেতু আমি ছচিয়েল মিডিয়া খুচৰি থাকো না চ' অলপ এনেকুৱা ধৰণৰ চিটুৱেশ্যনৰ কথা মনত পৰিল এবাৰ আকৌ মই অলপো ৰৈ থকা নাই চিধাই কৈ দিলো ছাৰ আমাৰ কাম হৈছে কেৱল পঢ়া শুনা কৰা স্কুলত আমাক ছাৰে সেইটোৱে শিকায় ভাল ভাল কথা ভাল ভাল কাম এইবিলাক বেলেগৰ ঘৈণীয়েকৰ কথা আমি খুচৰি ফুৰা আমাৰ খুচৰি ফুৰা বেয়া অভ্যাস নাই গতিকে কোন কাৰ ঘৈণী কোন কাৰ পত্নী কোন কাৰ ৱাইফ সেইবিলাক ছাৰ আমি খুচৰি নুফুৰো এই বেয়া অভ্যাস আমাৰ নাই মাক চকলাই
লাগে লাস্টৰ ফিনিশিং তই বৰ গেহেৰা দিছ নিজৰ মান সন্মান সকলো বচাই দিলি দে বচাই দিলি কি যে হব নহয় ভাল এইবিলাক কথা মনত আহে ভাল লাগিল দে বাৰু বাৰু দে ক্লাছটো এনেকে খতমে হৈ গল টাইমটো পাৰ হৈ গল এয়া চব খাই দিলে লাষ্টৰ ফিনিশিং আমি এতিয়া খতম কৰিম পুনৰবাৰ ভাৰতৰ হাতত বিধ্বস্ত হৈছে শ্ৰীলংকা কালি খেলখনৰ কথা কৈছোঁ ছাৰ এয়া কেৱল থাম্বনেলৰ বাবে যি কি নহওক কালি ক্ৰিকেট খেল এছিয়া কাপৰ ভাৰত শ্ৰীলংকা খেল চাই ভাল লাগিল ভাৰত পাইছেগৈ ফাইনেলত ক্লাছটো ইমানত আমি খতম কৰিছোঁ বাই বাই